চ্যানেল মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি টাইটেল এণ্ড থাম্বনেইল চাই গম পাইছে, আজি এটা সৰু সুৰাকৈ মানে ইউনিভাৰ্চিটিৰ বুলি মানে পাতিব লৈছোঁ আৰু তো কেক এটা আনিছোঁ, তাকে এতিয়া কাট কৰোঁগৈ। টিউশ্যন আছিলে, মই টিউশ্যন গ'লোঁ, আহিলোঁ এতিয়া, তাকে মামাহঁতৰ ভাইটি এতিয়া আছেহি, তো তাকে কাটোগৈ, এতিয়া ভিতৰলৈ যাওঁ আৰু আপোনালোকেও চাই থাকক। আমি ইয়াহে খামান, আমি ইয়াহে খামান, দেখিছে ইয়া সবকে খুৱাই আছে। এ দে মোক দে, মোক দে, তই মাংগাল খাবি নেকি? এতিয়া কেক ভাগ কৰি থকা হৈছে, মামী এয়া মনোবা এইফালে চাই দিয়া, এইটোৱে খালে কেকটো খাব লাগে এনেকুৱা কৈ দিয়ে আকৌ। হাই কুদিয়া, এইজন এতিয়া শুই উঠিছে, সেয়ে হাই কুদিয়া, হাই, ৰ'দ, পুৰা ৰ'দ, হয়নে ৰ'দ, ঘৰলৈ যাবই হ'ল ইহঁতৰ এতিয়া, হয়নে, এতিয়া শুই উঠিছে, হাই কুদিয়া, হাই কুদিয়া, বাবাই কোৱা, বাবাই কোৱা, নাই শুই শুই উঠিছে, দৰ্জাখনহে মাৰিছে, মোক নিনিয়া নি, বাই বাই, যোৱা যোৱা।